নমস্কাৰ পুনৰবাৰ আপোনালোকক কৃষ্ণক বৰ্মা চেনেলটোলৈ স্বাগতম জনাইছোঁ ইতিমধ্যে আপোনালোকে শ্ৰীকৃষ্ণৰ গীতাভাগ শ্ৰৱণ কৰি আছে এতিয়া আছে সন্য়াস যুগৰ পিছৰ অংশ পদ কৃষ্ণে যে বুলন্ত এহি জনাতত্ৰ সাৰ আমাক পাইব ৰসন কহোতাৰ সাতৃক বুদ্ধিয়ে মনত ৰাখিব নিচলে ৰাগ্ৰেষ বিষয়কৰ এৰিবসকলে অলপাহাৰে নিয়মিব কায়বাক্ৰমন পবিত্ৰ নিৰ্জন স্থানে ৰাখিবাসন অহংকাৰ কাম ক্ৰোধ লোভমোহ যত মনৰ যতে কৃত্তি এৰিব সমস্ত এৰামে মতে চিন্তনে শূন্য ৰাখিব ক মন তেবে জন্ম মৃত্যুৱেৰাই বেক সেই জন সমস্ত প্ৰাণী তমুক দেশে নিৰন্তৰ তেবে অন্তৰংগ ভক্তি হব পুৰুষৰ ৰামে মত চধম জ্ঞানে ভক্তি আচৰ শিখে মোৰ নিজ স্বৰূপ পায় ব্যাপক ঈশ্বৰময়ী চিদানন্দ ৰূপ এহিখানি জানি পায় মোহ ৰস্বৰূপ ৰামহত আশ্ৰয়ে কৰ্ম কৰিব আতে মূৰ পদ পাৱে উত্তম শ্বাসত অহে নজানি মূত তুমি অৰ্পি কৰ্ম কৰা মোক অচিন্তি সৰ্বদায়ে আপুনি উদ্ধাৰা ৰাম ময়িষে সুত ময়িষে পৰম শুদ্ধ আশ্ৰয় তো মাৰ মোৰ প্ৰসাদত থাকি তৰিবা ঔ কৃষ্ট ভুলেশ্বৰূপত পাণ্ডৱ পৰস্পৰে কৰ্ম কৰে কৰ্ম ফল দুয়ো মিছা প্ৰভূতাতে মৰে যদি শাস্ত্ৰই উপদেশ স্বধমক কহে বোলে নকৰিলে কেনে প্ৰীতি পিতামহে অ ধৰ্মজ্ঞ পণ্ডিত বুলি আপোনাক মানে বোলে বন্ধু বধি পাপ কৰো কি কাৰণে এই বুলি তুমি চধত হৈবা ভ্ৰষ্ট আৰু পুৰুষাৰ্থ যত সৱে শৈব নষ্ট যত ধৰ্ম ধি কৰে আপোনাৰ ইচ্ছা পৰাধীন দৰ্পে কৰে সকলো যে মিছা যেনাকবিন্ধা গৰু নাকে জৰি দেও পিঠিত বিস্তৰ ভাৰ দিয়া টানি নেয় তুমি পৰতন্ত্ৰপূৰ্ণ প্ৰকৃতিৰ অৱশ্য প্ৰকৃতি কৰাৱে যত কৰিব স্বভাৱতে যুদ্ধ হিংসাকৰ ধৰ্মৰ যুগুণ অৱশ্যে ক্ষত্ৰিয় ধৰ্ম প্ৰৱত্ৰায়পুণ আৰু দেখা তোমাৰ অপূৰ্বৰ সংস্কাৰে পশু কাটি আছে বাৰম্বাৰে পূৰ্ব সংস্কাৰে যুদ্ধ কৰাইবাত কোনে ৰাইবাকপাৰে প্ৰকৃতিৰহাত পূৰ্বৰ সংস্কাৰে যুদ্ধ কৰাইব তোমাত অহংকাৰে বদ্ধ নুশুনাহা মোৰহাক প্ৰকৃতিৰ অৱশ্য দেখা সমস্ত জগত আৰু শুনা কহাৰমত অ হৃদয়ত ইয়াতে দেখাই গোটাই ঈশ্বৰ তাহাৰ মায়াতে ভ্ৰমে যত চৰাচৰ যেন কাঠে নিৰ্মি যন্ত্ৰ সাজে সূত্ৰ ধৰে জীৱন পাইলাতো যন্ত্ৰণিশে ফুৰে সেইমতে অঘট ঘটায় মায়াত যাৰ আগে ক্ষণিকোণৰ হে অহংকাৰ অহংকাৰ এৰি আৱে তাহান চৰণে সৰ্বদায়ে দৃঢ় বুদ্ধিলৈয়ো কৰণে ভজিলে ভোকৰ বৈশ্য সুন্ততকাল যাদ পৰে সংসাৰত নাহিকে কৃপাল সেয়ে সি চৰকভজি প্ৰসাদ কপাই পৰময়ানন্দ লভি সংসাৰী সমস্ত পৰিসাৰ আদ্যন্ত গীতাৰ তোমাৰ আগত কহিলহো তত্বসাৰ তুমি মোৰ প্ৰিয়তম সবাহতে চাই মূত পৰে কাৰুণিক ত্ৰিভুবনে নাই বেদশাস্ত্ৰ তন্ত্ৰ মন্ত্ৰ জ্ঞান অষ্টাংগৰ ততোধিক গুজ কঢ়িলোহোঁ গুজতৰ সৰ্বশাস্ত্ৰমঠি গীতা কঢ়িলোহোঁ মুখে তুমিও শুনিলা তাক পৰময়ো চুকে হুহিদ্ৰ বুলি যদি মোক মূৰ বাক্য ধৰা এহি বিমৰিষ যে সি তালাগে তাক কৰা অ বাক্য শুনি পাৰ্থে কিছু নিদিলো তৰ্জুনৰ মনক লোক শিলাদাম দৰ কোনো কৃপা কৰি বোলে ভকত বল গীতাৰ মহাত্ম যত কঢ়িব বিষয় উন্মুখে যত থাকিয়া সংসাৰে সমস্ত গীতাৰ অৰ্থ লৈ বা কণ পাৰে পৰম গম্ভীৰ অৰ্থ সাগৰৰ নয় সশাংগে লৈ বা কণ পাৰ ধনঞ্জয় গুইজাত গুই গুইজাত গুজতৰ গুজত মজাক বোলে সাৰক উধাৰি অৰ্থ লৈ লন্ত গোপালে যে হে নভ্ৰমৰে পুষ্প ফুৰে চাই চাই পুষ্পগন্ধে দুয়োঠাকে মধু লয়া যায় হে সিমতে কৃষ্ণে পাইছে গৃহমুষ্ট গীতাৰ ৰহস্য আৰু ৰহস্য কমঠি লৈলা সাৰ অ কৃষ্ণে বোলে গোপ্য শস্যকো নিষ্ট তুমি প্ৰিয় যেসো হৃদ্ৰ মোৰ তাতে দৃঢ় চিত্ৰ শিকাৰণে পৰম গুই যক ক